নমস্কাৰ হেল্ল' মোৰ চেনেলৰ শুভাকাংক্ষীসকল মই আজি মোৰ নাৰ্চাৰীত অকমান ফুল দেখুৱাই যাম মই কেনেকৈ লগাইছোঁ আৰু কেনেকৈ থৈছোঁ আহকচোন মই আপোনালোকক দেখুৱাই যাম মই মোৰ নাৰ্চাৰীৰ অকমান ফুল দেখুৱাম বুলি কৈছিলোঁ এয়া মই মোৰ নাৰ্চাৰীৰ ফুল দেখুৱাইছোঁ এইটো এটা মানি প্লেণ্ট হয় মই সব ফুলৰ নাম নকৈ নাযাম আপোনালোকে ফুলবোৰ চাই থাকিব আৰু যদি আপোনালোকে ফুল ভাল পায় তেনেহ'লে মোৰ নাৰ্চাৰীত আহিব মোৰ ইউটিউব চেনেলৰ নাম হৈছে আশ্ৰফ ফুড এণ্ড নাৰ্চাৰী গতিকে আপোনালোকে মোৰ নাৰ্চাৰীত আহিব আপোনালোকৰ মন পচন্দৰ মতে ফুলৰ টাব চইচ কৰি পেলাই লৈ যাব ফুল ঘৰখনৰ আগত বা গাৰ্ডেন কৰিলে খুব দেখিবলৈ ভাল হয় ফুল প্ৰত্যেক মানুহে ভাল পায় মই লগাইছোঁ এইটো হয় এইটো মমাই তামোল এইটো মই সৰু টাবত লগাইছোঁ যদি আপোনালোকে পচন্দ কৰে তেনেহ'লে মোৰ পৰাই লৈ পেলাই ডাঙৰ টাবত দি দিব ভিতৰত ৰাখিলেও ৰাখিব পাৰিব বা বাহিৰত ৰাখিলেও ৰাখিব পাৰিব এইটো এটা হৈছে চিলভিয়া ইয়াত ধুনীয়াকৈ ফুল ফুলে আৰু এইবিলাক গোটেই পাৰ্মানেণ্ট হয় এইবিলাক পাৰ্মানেণ্ট ফুল হয় গোটেই বছৰ মাহ ধৰি এনেকৈ থাকিব এইবিলাক পাৰ্মানেণ্ট এয়া মোৰ ভিডিঅ'বোৰ চাব লাইক আৰু ছাবস্ক্ৰাইব কৰিব এইটো এটা ঢেকীয়া হয় ঢেকীয়াৰ বহুত জাত আছে এইটো এটা সৰু সৰু পাতৰ ঢেকীয়া হয় আপোনালোকে আহিলে দেখিব আকৌ এইটো এটা হেৰি হয় মমাই তামোল হয় এইবিলাক মই এনেকৈ সজাই থৈছোঁ এইটো এটা ফুল হয় এইটো দেখিবলৈ ধুনীয়া কিন্তু ফুল নহয় এই পাতটো তিনিটা কালাৰ হয় ৰঙা হয় বগা হয় সেউজীয়া হয় তিনিটা কালাৰৰ হয় এইটো পাৰ্মানেণ্ট হয় গোটেই মাহ বছৰ ধৰি এইবিলাক থাকি যাব এয়া মই আজি এইখিনি দেখুৱাইছোঁ মই এতিয়া এনেকৈ যিহেতুকে মোৰ এইখিনি ভিতৰতে আছে মই 3-4 দিনৰ মূৰত এদিন পানী দিওঁ এনেকৈ বেছি পানী দিলে গুৰবোৰ গেলি যাব বা সোনকালে বেয়া হৈ যাব বেছি পানী দিব নালাগিব এয়া কমাই পানী 3-4 দিন মূৰত এদিন পানী দিলেও হৈ যাব এয়া মোৰ নাৰ্চাৰীৰ ফুল মোৰ ভিডিঅ'বোৰ চাব